এইবাৰ বৰপেটালৈ গৈ পাঠশালত কলা পতাকা দেখিলে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। দলীয় কাৰ্যসূচীৰে পাঠশালালৈ যোৱা মন্ত্ৰীজনক নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতা কৰা যুৱ ছাত্ৰ পৰিষদ, কৃষক মুক্তি আদিৰ সদস্যসকলে প্ৰদৰ্শন কৰে এই কলা পতাকা। কলা পতাকা প্ৰদৰ্শনৰ আশংকাতে পুৱাৰে পৰা চহৰখনত ব্যাপক নিৰাপত্তাৰ ব্যৱস্থা কৰিছিল আৰক্ষীয়ে। সাধাৰণ লোকৰ পকেটত হাত সুমুৱাই কাৰ জোৰেৰে আৰক্ষীয়ে বিচাৰি ফুৰিছিল কলা পতাকা। কিন্তু কলা পতাকা দৰ্শনৰ পৰা মন্ত্ৰী হিমন্তক ৰক্ষা কৰিব নোৱাৰিলে বিশাল আৰক্ষী বাহিনীয়ে। লগে লগে এই গণতান্ত্ৰিক প্ৰতিবাদ কৰা যুৱকসকলৰ ওপৰত জঁপিয়াই পৰিল আৰক্ষী বাহিনী। কিন্তু মন্ত্ৰী হিমন্ত নাচুৰবান্দা। উদ্দাক্ত কণ্ঠেৰে তেওঁ দলীয় সভাত ঘোষণা কৰিলে নাগৰিকত্ব সংশোধনী বিধেয়ক সমৰ্থন কৰি তেওঁলোক গৰ্বিত। ইয়াৰ বাবে তেওঁ দুখ পোৱা নাই, লাজ পোৱা নাই। নাগৰিকত্ব আইন আমি গৌৰৱেৰে আনিছো, ইয়াত কোনো দুখৰ কথা নাই, ইয়াত কোনো লাজৰ কথা নাই। অসমৰ ১৮টা সমষ্টি বচাবৰ কাৰণে আমাক নাগৰিকত্ব আইন লাগিব, আৰু নহলে ২১ চনতে বদৰুদ্দিন আজমল অসমৰ মুখ্যমন্ত্ৰী হ'ব। কলা পতাকা সন্দৰ্ভত পাঠশালত মন্ত্ৰী হিমন্তই ক'লে বাহিৰৰ পৰা মানুহ আনি এনেদৰে প্ৰতিবাদত লগোৱা হৈছে, ইয়াৰ নিৰ্দিষ্ট উদ্দেশ্য আছে। কোৰ্টৰ পৰা মানুহ গোটাই স্থানীয় ল'ৰা কেইজনমানক ল'ব, লিডাৰ হিচাপে বহুত দূৰৰ চৰৰ পৰা, চাপৰিৰ পৰা এই ধৰণৰ ব্যক্তিসকলক লৈ আহি যি এটা কলা পতাকাৰ চিণ্ডিকেট গঢ়ি তুলিছে, এইটোক আমি এক্সপ'জ কৰিব লাগে। আজি আপোনালোকে চাওক, এতিয়া দৌৰা দৌৰি কৰি থকালৈকেতো আমি গম পোৱা নাছিলোঁ যে এইবোৰ ছয়গাঁৱৰ পৰা অহা ল'ৰা। এতিয়া লিষ্ট আহিছে যে জহিদুল খণ্ডকাৰ, এওঁ আহিছে শালবাৰী বাস্কাৰ পৰা, বজালিৰ পৰা কিমান দূৰ, চানুৱাৰ আলম কচুমাৰা ছয়গাঁৱৰ পৰা, ছয়গাঁও ক'ত, দক্ষিণ কামৰূপ, তাৰ পৰা আজি তেওঁলোক আহি পাটাচাৰকুচি ৰাস্তাত কোনোবা এজন মানুহক কলা পতাকা দিব। মন্ত্ৰীজনৰ মতে ৭০ সংগঠনে ফুটবল খেলিবলৈ খেলুৱৈ ভাড়া কৰাৰ দৰে কলা পতাকা দেখুৱাবলৈ ভাড়াতীয়া মানুহ আনিছে। বিভিন্ন স্থানৰ পৰা ফুটবল খেলৰ হায়াৰ কৰা টীমৰ দৰে তেওঁলোকে লৈ আহে, এইটোতো ভাল কথা নহয়। নাই নাই, এতিয়া আপোনাৰ চলিউচনটো কি হ'ব যে কালি আছো ৰাজপথত আহিব, গতিকে আপোনালোকে একো চলিউচন নাই। আমাৰ জনতাই আমাৰ চলিউচন, আজি ডিমাচাৰ ৰিজাল্টটোৱে আমাৰ চলিউচন। নাই নাই, জাতীয় সংগঠনৰ লগত আপোনালোকে কিবা বহিব নেকি, কথা পাতিব নেকি? মইতো বহাৰ কাম যোনে বহে বহি থাকিব। ৰঙিয়াত প্ৰথম সোমবাৰে কলা পতাকা দেখিছিল মন্ত্ৰী হিমন্তই। এই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিবলৈ গৈ সাম্প্ৰদায়িক প্ৰসংগৰো অৱতাৰণা কৰিছিল মন্ত্ৰীজনে। দিল্লীত সম্প্ৰতি ব্যস্ত থকা কৃষক নেতা অখিল গগৈ আৰু যুৱ ছাত্ৰ পৰিষদৰ সাধাৰণ সম্পাদক পলাশ চাংমায়ে এই সন্দৰ্ভত প্ৰকাশ কৰিলে প্ৰতিক্ৰিয়া। কলা পতাকা প্ৰদৰ্শন কৰাত নিশ্চিতভাৱে বিভিন্ন ধৰ্মৰ মানুহ থাকিব পাৰে, এইটো কি ডাঙৰ কথা! কলা পতাকা প্ৰদৰ্শন কৰাৰ নামত তেওঁলোকে যিধৰণে আন্দোলনকাৰীৰ ওপৰত নিৰ্যাতন চলাইছে আৰু যিধৰণে সাম্প্ৰদায়িক কৰিব খুজিছে গোটেই বিষয়টো, এনেকুৱা ধৰণৰ সাম্প্ৰদায়িক ৰাজনীতি অসমত কেতিয়াও নাছিল। দেশত, এইখন ৰাজ্যত এজন হিন্দুৰ যিমান অধিকাৰ আছে, এজন মুছলমানৰ সিমানেই অধিকাৰ আছে, বা আন ধৰ্মৰ মানুহৰ সিমানেই অধিকাৰ আছে। তেওঁলোকে কেৱল মাত্ৰ এইখন ৰাজ্যত হিন্দুৰহে অধিকাৰ সাব্যস্ত কৰিবলৈ যি পৰিকল্পনা কৰিছে, ই অত্যন্ত দুৰ্ভাগ্যজনক কথা। বজালীৰ পৰা প্ৰণৱ গোস্বামী, DY 365।